এইটো বিষয়ে মানে আমি ৰাতিপুৱাই ফোন কৰিলে ভাই এটাই মোক যে দাদা অলপ সোনকালে আহিব লাগে, মোৰ ডিআইখন চুৰ হ'লে ৰাতি। মইতো চিধা ৰাতিপুৱাই আহিছোঁ 9টা বজাত আহি চিচিত চাইছোঁ, চিচিহে চাব লাগিব। তাৰপিছত চিচি চোৱাৰ পিছত অলপ মানে আহিছে, পুৰা ক্লিয়াৰ হোৱা নাই, এইটোৱে মানে ধৰিব পৰা নাই। তাৰপিছত আমি তেল ডিপুত সোমাইছোঁ বুঢ়ীগাঁও, তাতো চাইছোঁ তেল তেল ভৰিব লৈ গৈছে গাড়ী, তাতে নামিছে, কিন্তু তাৰো চিচু এই চেম কণ্ডিশ্যন, মানে ভালকৈ চাব নাপায়, এইটোৱে দিগদাৰ হৈছে। এনে গাড়ীখনতো আমাৰ ইয়াত থয় মই জানো, আছে আৰু আমাৰ দোকানৰ চাৰিওফালে চিচি আছে, কিন্তু এদিনা বৰষুণ আছিলেতো আৰু লাইটৰ অলপ পাৱাৰৰ কাৰণে চিচিটো ধৰা নাই ভালকৈ, কেমেৰাটো স্পষ্ট হোৱা নাই, সেইকাৰণে মানে হেৰি হ'ল। কোনোবাই যদি পায় ভাল হ'ব, জনালে হ'ল। খাৰপিটীয়া থানাত এজাহাৰ দি আহিছোঁ, আমিও লগত গৈছোঁ, এজাহাৰ দিয়া হৈছে, তাৰপিছত ডিব্ৰুত গৈছোঁ, এইবিলাক চব তদন্ত কৰা হৈছে। এতিয়া পুলিচৰ কাম কৰিব আৰু, মানুহটো দুখীয়া মানুহ, যিহেতু গাড়ীত চলাই ড্ৰাইভাৰটো বহুত হাৰাশাস্তি পালে, দিনটোৱে থাকিল ডিব্ৰুত গ'ল, থানাত গ'ল। সিও বাৰু ভাল মানুহ আছিলে, গাড়ীটোৰ কাৰণে কান্দিও আছে, সিহঁতৰ পৰিয়ালৰ কথা আছে, সিহঁতৰ মালিকৰ পৰিয়ালৰ চিন্তা কৰিছে, বহুত মানে হাৰাশাস্তি হ'ল আৰু। যদি কোনোবাই পায় ভাল মানুহ তেনেহ'লে জনালেই হ'ল আৰু, এইটোৱে অনুৰোধ থাকিল। মানে নিমথলি ড্ৰাইভাৰৰ ঘৰৰ সন্মুখত সদায় থাকে, 3 বছৰ হ'ল আজি এতিয়া গাড়ীখন আছে, কোনোদিন এনেকুৱা মানে হোৱা নাছিল। যিহেতু গাড়ীখন আজি ৰাতিপুৱা 2:20 বজাত গাড়ীখন ইয়াৰ পৰা মানে গাড়ীখন চুৰি হৈ যায়, মোটামুটি ৰাতি 2টামান বজাত 16 তাৰিখে নিমতুলি গাঁৱৰ পৰা গাড়ীখন চুৰি হৈ যায় আষ্ট ঘাইপথ ওচৰত। আৰু চিচি কেমেৰাত মানে যিহেতু মানুহজনে মানে চিনাক্ত হোৱা নাই, তাৰপিছত এজাহাৰ দাখিল কৰিছোঁ আমি থানাত, পুলিচেও তদন্ত কৰি আছে। আৰু আপোনালোকে যদি মানে S20S13AC1775 গাড়ীখনৰ নম্বৰ, আৰু কোনোবা যদি দেখা পায় এই গাড়ীখন, আমাৰ মোবাইল নম্বৰ দিয়া থাকিব, আৰু আৰক্ষীলৈ জনোৱা হৈছে বা খাৰপিটীয়া থানালৈ ফোন কৰিলেও কথা নাই, বা আমাৰ ফোন নম্বৰ দিয়া থাকিব, এই ফোন নম্বৰত যোগাযোগ কৰিলেও অলপ ভাল পাম আৰু। গাড়ীৰে কাম মোৰ আৰু এখনে গাড়ী, গাড়ীখন দি মানে পৰিয়ালখিনি চলি আছে, আৰু বিশেষ একো ইনকাম নাই, এই গাড়ীৰ ওপৰতে মোৰ নিৰ্ভয় কৰি আছিলোঁ। আৰু গাড়ীখন যেতিয়াও মানে ড্ৰাইভাৰ আজি 3 বছৰ ধৰি চলাই আছে, তেনেকুৱা মানে দুৰ্ঘটনা আজিলৈকে হোৱা নাছিল। চৰ্চাৰ প্ৰতি আপুনিও আগ্ৰহী নেকি? বিউটিচিয়ান, মেকআপ, হেয়াৰ ড্ৰেছিং আদি যিকোনো কোৰ্চৰ বাবে আপুনি ল'ব পাৰিব প্ৰশিক্ষণ। আজি ভিজিট কৰক এলড্ৰিন একাডেমী, ৰশিপ্ৰিয়া প্লাজা, ফাৰ্ষ্ট ফ্ল'ৰ, লক্ষ্মীপথ, বেলতলা তিনিআলি, গুৱাহাটী 7810-28। লগতে যোগাযোগ কৰক 6901216222।
আছে।